কোভিড পরিস্থিতির বাবে 2021 সনত হায়ার সেকেন্ডারি ফাইনাল এক্সামিনেশনৰ সিলেবাস 30% রিডিউস করা হয়েছিল যদিও এই বছর অর্থাৎ 2022 সনের যে হায়ার সেকেন্ডারি ফাইনাল এক্সামিনেশন তাত সেই এক্সামিনেশনের বাবে সিলেবাস রিডিউস করা হব নে নাই নে তাতক বেশি রিডিউস করা হব সেই সম্পর্কে বিভিন্ন জল্পনা কল্পনা চলি আছিল বিভিন্ন ছাত্রছাত্রী সকলে অধিকাংশ ছাত্রছাত্রী লগতে শিক্ষক অভিভাবক সকলে আশা করেছিল যে যাওয়া বছরের দরে এই বছরও 2022 সনের ফাইনাল এক্সামিনেশনের বাবেও অন্তত 30% সিলেবাস রিডিউস করিব লাগে আর বিভিন্ন সময়ত দাবিও উত্থাপন করা হয়েছিল কিন্তু আজি 2021 সনের অক্টোবরের 6 তারিখে আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিলর সচিব মহোদয় সেক্রেটারি এটি নোটিফিকেশন জারি করেছে যে ইন কানেকশন উইথ দ্য কন্ডাক্ট অফ এইচএস ফাইনাল এক্সামিনেশন 2022 দিস ইজ এ জেনারেল ইনফরমেশন টু অল দ্য প্রিন্সিপালস অফ দ্য ইনস্টিটিউশনস রেজিস্টার্স অফ দ্য ইউনিভার্সিটিস হ্যাভিং HS course under Assam Higher Secondary Education Council date, the final examination 2022 will be held covering the full syllabus of HS second year. অর্থাৎ HS second year ৰ বাবে যিখিনি syllabus ধৰি দিয়া আছে ধাৰ্য কৰা আছে সেই সম্পূৰ্ণ syllabusৰ ওপৰতেই অহা 2022 চনৰ higher secondary final examination অনুষ্ঠিত হ'ব এই খবৰটো নিশ্চিতভাৱে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ কাৰণ ছাত্ৰ-ছাত্ৰীসকলে আশা কৰিছিল যে যিহেতু শ্ৰেণী যথেষ্ট দেৰিকৈ আৰম্ভ হ'ল ফেচ টু ফেচ ক্লাছ অনলাইন ক্লাছৰ কথা কোৱা হৈছিল যদিও অনলাইন ক্লাছে নিশ্চিতভাৱে ছাত্ৰ-ছাত্ৰীসকলক বেছি সকাহ দিব নোৱাৰে বিশেষকৈ প্ৰেক্টিকেল থকা ছাবজেক্ট সায়েন্সৰ সাবজেক্ট বা অন্যান্য কিছু সাবজেক্টৰ ক্ষেত্ৰত অনলাইন ক্লাছে নিশ্চিতভাৱে সহায় নকৰে তো অফলাইন ক্লাছ যিহেতু ছেপ্টেম্বৰৰ পৰাহে আৰম্ভ হ'লতে আৰু হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যন 2022 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব বুলি যি জাননী ইতিমধ্যে প্ৰকাশ হৈছে তাৰে প্ৰতি লক্ষ্য ৰাখিলে নিশ্চিতভাৱে এইটো এক গুৰুত্বপূৰ্ণ কথা যে এই খুব কম সময়ৰ ভিতৰত ছাত্ৰ-ছাত্ৰীসকলে এইখিনি কোৰ্ছ এইখিনি ছিলেবাছ কমপ্লিট কৰিব পাৰিব নেকি এইটো এক গুৰুত্বপূৰ্ণ প্ৰশ্ন ইতিমধ্যে দেখা গৈছে বিভিন্ন মহলত ছাত্ৰ-ছাত্ৰীসকলে অভিভাৱক সকলেও দাবী উত্থাপন কৰিছে যে অন্তত 30% কোৰ্ছ ছিলেবাছ ৰিডিউচ কৰিব লাগে কিন্তু সেই ক্ষেত্ৰত এই দাবীৰ প্ৰতি আওকাণ কৰি হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলে আজি 6 অক্টোবৰ 2021 তাৰিখে যি জাননী জাৰি কৰিলে এই জাননীটো এতিয়া কিমান দূৰ ফলপ্ৰসূ হ'ব ছাত্ৰ-ছাত্ৰীসকলে কিমান কেনেদৰে আদৰি ল'ব সেইটো গুৰুত্বপূৰ্ণ বিষয় তাৰ মাজতো ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ যে যিহেতু আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলে এই জাননী জাৰি কৰিছে আৰু ইতিমধ্যে অহা ফেব্ৰুৱাৰীৰ অৰ্থাৎ 2022 চনৰ ফেব্ৰুৱাৰী মাৰ্চ মাহত এই আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ যে হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যন অনুষ্ঠিত কৰাৰ কথা তো এই দুটা জাননীৰ প্ৰতি লক্ষ্য ৰাখি ছাত্ৰ-ছাত্ৰীসকলে অধিক কষ্ট কৰিব লাগিব আজিৰ তাৰিখৰ পৰা অধিক মনোযোগেৰে পঢ়া আৰম্ভ কৰি নিজৰ যাতে যিখিনি ছিলেবাছ আছে সম্পূৰ্ণ ছিলেবাছ বা অধ্যয়ন কৰি সেইটোৰ ওপৰত সাজু হৈ অহা যি পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ কাৰণে সম্পূৰ্ণৰূপে সাজু হৈ পৰীক্ষাত বহিবলৈ অনুৰোধ জনাইছোঁ সেইবাবে মই অনুৰোধ জনাইছোঁ এই ভিডিঅ'ৰ জৰিয়তে সকলো ছাত্ৰ-ছাত্ৰী অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যন 2022 যি পৰীক্ষাত এপিয়াৰ কৰিব সকলো ছাত্ৰ-ছাত্ৰীয়ে যাতে আজিৰ তাৰিখৰ পৰা সম্পূৰ্ণ প্ৰস্তুতি আৰম্ভ কৰি দিয়ে তেওঁলোকে ফুল এণ্ড ফাইনেল বুলি ধৰি লৈ যে পৰীক্ষা 2022 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব আৰু 100% ছিলেবাছৰ ওপৰত পৰীক্ষা দিব লাগিব সেইটো লক্ষ্য ৰাখি যথেষ্ট কষ্ট কৰিব লাগিব যথেষ্ট অধ্যয়নত ব্ৰতী হ'ব লাগিব আশা কৰিছোঁ এই ধৰণে আগবাঢ়িলে নিশ্চিতভাৱে ছাত্ৰ-ছাত্ৰীসকলে নিশ্চিতভাৱে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব তো মোৰ ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে আনৰ লগতো শ্বেয়াৰ কৰক আন আন ছাত্ৰ-ছাত্ৰীৰ সহায় হোৱাকৈ এই ভিডিঅ'টো অধিক অধিক শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনাই সামৰিছোঁ ধন্যবাদ।